হেল্ল' এভৰিৱান, মই চয়নিকা আৰু আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। স্বাগতম জনালোঁ, কৈ দিয়া। মই গা পা ধুই আহি গ'লোঁ, পূজা পাঠ কৰি ল'লোঁ। এতিয়া আমি যাম অংগনাবাদীলৈ। ন আমাৰ দীক্ষাক মাতিছে অংগনাবাদীলৈ, কিয় ইমান ভালকৈ নাজানো, তাত গৈ আপোনালোকক দেখাম বাৰু কিয় মাতিছে। ব'লকচোন তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে, আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে ব'লক অংগনাবাদীলৈ যাওঁ এতিয়া। তাত সেয়া গৈ পায়ে দেখিছেই নহয়, দীক্ষাকে গ'লেই বাইদেউৰ পিছলে একেবাৰে যেন চিনাকি হয় তেনেকৈ আছে বাইদেউৰ পিছত। চাই থাককচোন ভিডিঅ'টো। জিঅ' লগা নাই, তাৰ মূৰটো তাত লাগিবগে লাগিব নে বাবু খতে মাৰিব কৈছে। অঁ ইয়াত এই ফতে মাৰা, এইটো বৰ ধুনীয়া ছোৱালী দেই। মোৰতো জিৰত পৰিছে জানো, সন্মুখলৈ চাই থাকা হেৰিয়ে। তেনেকে নকৰিব, এইফালে চাই হাঁহি দিয়া আকৌ। অংগনাবাড়ীত আমাক চবকে এটা এটা ডিম দিলে খাবলৈ, সেইখিনি উঠাবলৈ নহ'লে। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।